Chhaygaon drugs koho dujon atok. Chhaygaon arokhiye kali sondhiya goroi mari pukhuri paror pra drugs koho dujon lukok atok kore. Atokadhin luk dujon bokor Robin Das aru Diganta Das. Trito luk dujone kali sondhiya bokor pra goroi mari pukhuri paror drugs byabohar kurban alir pra drugs kinibole ahisil. সেই সময়তে গোপন খবৰৰ ভিত্তিত ছয়গাঁও আৰক্ষী থানাৰ উপ পৰিদৰ্শক হিৰকজ্যোতি মজুমদাৰৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলটোৱে যুৱক দুজনক আটক কৰিবলৈ সক্ষম হয়। যুৱক দুজনৰ হাতৰ পৰা দুটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে। আনহাতে ড্ৰাগছ ব্যৱসায়ী কুৰবান আলী পলায়ন কৰে। পিছত কুৰবান আলীৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে ছয়টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে। বৰ্তমান আৰক্ষীয়ে কুৰবান আলীক আটক কৰাৰ বাবে অভিযান অব্যাহত ৰাখিছে। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট অল আছাম নিউজ 30। গৰমেৰী সত্ৰৰ নিবাসী কুৰবান আলী নামৰ লোকজনে বহুদিনৰ পৰা ড্ৰাগছ বিক্ৰী কৰি আছে। ঠিক কালিও তেনেদৰে তেওঁ পুখুৰী পাৰত দুজন লোকক ড্ৰাগছ বিক্ৰী কৰিব গৈ আছে মতে খবৰ পোৱাত মই লগে লগে ষ্টাফসহ গৈ পুখুৰী পাৰত দুজন লোকক আটক কৰোঁ আৰু বাইক এখনো পাওঁ তেওঁলোকৰ পৰা। বাইকখনৰ পৰা আমি চাৰ্জ কৰি দুটা কণ্টেইনাৰ পাওঁ। কুৰবান আলীৰ পিছত আমি যিজন দুজন লোকক কৰায়ত্ব কৰিছিলোঁ তেওঁলোকক সোধপোছ কৰি জানিব পাৰিছোঁ যে কুৰবান আলীৰ পৰা তেওঁলোকে ড্ৰাগছখিনি কিনিছিলে আৰু তেওঁলোকক আমি লিড কৰি গৈ তেওঁলোকৰ কুৰবান আলীৰ ঘৰত চাৰ্জ কৰোঁ। ঘৰত চাৰ্জ কৰি আমি ৰাতি প্ৰায় 11টামান বজাত তেওঁৰ ঘৰৰ পৰা আমি 6টা কণ্টেইনাৰ পাওঁ। কুৰবান আলী পুলিচ যোৱাৰ আগতে ঘৰৰ পৰা পলাতক এতিয়া তেওঁলোকৰ ওপৰত লিগেল একশ্যন লোৱা হ'ব এজ পাৰ ল'। বৰ্তমান আজি তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে।